মা তুমি ঘূৰি আহা, কান্দি কান্দি এইদৰে ক'লে এগৰাকী কণমানিয়ে। মা তুমি সোনকালে গুচি আহা, বায়ে কান্দি আছে। মা তুমি সোনকালে ঘৰলৈ আহা, পাপায়েও কান্দি আছে, ভাইটি অকলে আছে, প্লিজ সোনকালে গুচি আহা। দুটি সন্তানৰ মাতৃ ৰুমি চেট্টী যোৱা দেওবাৰে ঘৰৰ পৰা ওলাই গৈ আজিলৈকে নিৰুদ্দেশ হৈ থকাত কুশল কোঁৱৰ ইনডোৰ ষ্টেডিয়ামৰ কৰ্মচাৰী প্ৰদীপ চেট্টীয়ে যোৰহাট আৰক্ষীক এজাহাৰ দিয়াৰ পাছতো একো উল্লেখনীয় পদক্ষেপ নোলোৱাৰ অভিযোগ উত্থাপন কৰে। মহিলাগৰাকীৰ স্বামীয়ে অভিযোগ কৰা মতে তেওঁলোকৰ দোকানত আহি সদায় বহি থকা যোৰহাট মালৱালীৰ কৃষ্ণনগৰৰ এটা সন্তানৰ পিতৃ ৰাকেশ জ্যোতি বৰাই তেওঁৰ পত্নী ৰুমি চেট্টীক পলুৱাই নিয়ে। আনহাতে শাৰীৰিক অসুস্থতাত ভুগি থকা প্ৰদীপ চেট্টীয়ে সৰু সৰু দুটি সন্তানক লৈ সমস্যাত পৰাৰ লগতে পত্নীক দুই সন্তানৰ মুখলৈ চাই পুনৰ ঘূৰি আহিবলৈ অনুৰোধ জনাইছে। মোৰ নাম প্ৰদীপ চেট্টী। যোৱা মানে দেওবাৰে 7টামান বজাত মোৰ ৱাইফ নিৰ্দেশ হৈছে। ঘৰৰ পৰাই সন্দেহ কৰিছোঁ ৰাকেশ জ্যোতি বৰুৱা। কোন হয় তেখেত? তেখেত মোৰ একো নহয়, কিন্তু তেওঁ আহে দোকানলৈ। আপোনাৰ দোকান আছিলে? আপোনাৰ দোকান আছিলে এই সন্মুখত। সন্মুখত মানে এই গেটৰ মুখত? কিহৰ গেটৰ মুখত? এইখন কুশল কোঁৱৰ গেটৰ মুখত। ঘটনাটো কি ঘটিলে? তেখেতে কি আপুনি কি সন্দেহ কৰিছে? নহয় নহয়, মইতো গম নাপাওঁ এইটো হ'ব বুলি, কিন্তু মই সন্দেহ তেওঁৰ কাৰণে কৰিছোঁ। মই আপুনি পুলিচক অভিযোগ দিছিল? দিছিলোঁ। পুলিচে ক'লে বোলে মই চেষ্টা কৰি আছোঁ। কিমান দিন হ'ল এজাহাৰ দিয়া? আজি দেওবাৰ পৰা 4 দিন হ'ল। হয়, আপোনাৰ মহিলাৰ নামটো? মই ৰুমি চেট্টী। আপুনি কি আহ্বান জনাব এতিয়া? মই ভাবিছোঁ তাই ঘূৰি আহ। আপোনাৰ ল'ৰা ছোৱালী? দুটা। দুটা নাম তেখেত কোন কোন কিমান বয়সৰ হয়? এই 6 বছৰ ছোৱালী, 13 বছৰ। আগতেও তেখেতক সন্দেহ কৰিছিলে নে? তেনেকুৱা সন্দেহ আছেনে? মোৰ নাছিলে, থকাহ'লে মই এইটো নকৰিলোহেঁতেন। আগতে মই সাৱধান হ'লোঁ। হয়, এতিয়া পুলিচে আপোনাক কি জনাইছে, কি কি বুলি কৈছে? পুলিচক কৈছোঁ মই, পুলিচে একচেপ্ট নাই লোৱা, কৈছে বোলে কৈছোঁ বোলে ঢিলা কৈছে। মই বোলে চেষ্টা কৰি আছোঁ। তেখেতৰ ক'ত ঘৰ? ঘৰটো গম পাইনে? কাৰ? যোনজনে আপোনাৰ ৱাইফক লৈ গৈছে বুলি? এই আপোনাৰ মালৱালী, এই কৃষ্ণনগৰ পথ। তেখেত কিহৰ লগত জড়িত? এই আপোনাৰ শুশ্ৰষাৰ, এই বাইপাছ, এই এই মালৱালী বাইপাছ। তেওঁ কোনোবাই মানে ধৰক এই কাৰোবাক এতিয়া ধৰক আপোনাৰ নাৰ্ছ লাগে দিয়ে বা ৱেটাৰ লাগে দিয়ে, তেনেকুৱা মানে এনজিঅ'। যোৰহাটৰ পৰা উৎপল বৰালীৰ সহযোগত নিউজ ডেস্ক, নিউজ সমিট।